আজি মই উপস্থিত আছো যোৰহাট বিধানসভা সমষ্টিত নিৰ্বাচন সমাগত 27 মাৰ্চত কোন পৰ্যায়ৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আমি ৰাইজৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম। উজনি অসমৰ এটা গুৰুত্বপূৰ্ণ বিধানসভা সমষ্টি যোৰহাট বিধানসভা সমষ্টি তথা অসম বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামীৰ এই সমষ্টিত আজি উপস্থিত আছোঁ। আমি এই সমষ্টিবাসী ৰাইজৰ পৰা জানিবৰ কাৰণে আমি চেষ্টা কৰিম অসম বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামী তেখেত বিধায়ক হিচাপে এই সমষ্টিটোত কিমান সফল আৰু কিমান বিফল। আমি ৰাইজৰ পৰা কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম। আজি অসম বিধানসভাৰ অধ্যক্ষ তথা যোৰহাট সমষ্টিৰ বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামীৰ ৰিপৰ্ট কাৰ্ড দিব সমষ্টিৰ ৰাইজে। অস্তিত্ব নাথাকিলে আমাৰ উন্নয়নে কি কাম? উন্নয়নখিনিকে বুকুত বান্ধি লৈ থাকিলে নহ'ব। ভৰি তলৰ মাটিডোখৰে নাথাকে তেতিয়াহ'লে আমি উন্নয়নখিনিকে লৈ আমি সাৱধি ধৰি থাকিলে আমাৰ হ'ব জানো? যোৱা 5 বছৰত কিমান উন্নয়নমূলক আঁচনি ৰূপায়ণ হ'ল সমষ্টিৰ? যোৰহাট কল্যাণী সাংস্কৃতিক প্ৰকল্প 2006 চনতে প্ৰাক্তন বিধায়ক ৰাণা গোস্বামীয়ে আধাৰশিলা স্থাপন কৰিছিল, কিন্তু সম্পূৰ্ণ নহ'ল আজিলৈকে। পতিয়া ফকলা গাঁও পঞ্চায়তৰ পথ নিৰ্মাণৰ বাবে 2016-17 বিত্তীয় বৰ্ষত 2,20,018 টকা অনুমোদন দিয়া হৈছিল, কিন্তু আজিলৈকে যাতায়াতৰ উপযোগী হৈ নুঠিল পথটো, যাৰ ফলত বাঁহ বান্ধি থ'বলগীয়া হৈছে পথটোৰ। এইটো যোৰহাট সমষ্টি। আপোনাৰ বিধায়কজনৰ নাম কি? হিতেন্দ্ৰ নাথ গোস্বামী। এই সেই বিধায়কজনৰ কাম কাজত আপোনালোক সন্তুষ্ট নে? সন্তুষ্ট ইমান নহয়। আপুনি কেনেকুৱা ধৰণৰ পৰিৱৰ্তন পালে যোৱা সময়খিনিত? পৰিৱৰ্তন বুলিবলৈ আৰু সৰু সুৰা ৰাস্তা কেইটামান বনাইছে, কিন্তু বাকী কামখিনি একো দেখা নাই। আপোনাৰ ঘৰ এই ওচৰতে নেকি? মোৰ ঘৰ ওচৰতে। এই ৰাস্তাটো কেলৈ এনেকৈ বন্ধ কৰি থৈছে? ৰাস্তাটো এইটো ট্ৰেক্টৰ গৈ গৈ ৰাস্তাটো গোটেই ফালি পেলালে, এতিয়া ৰাইজে উপায় নাপায় তাৰমানে ৰাস্তা বন্ধ কৰিবলৈ বাধ্য হৈছে। ইয়াত এইবাৰ যোৱা সময়খিনিত পঞ্চায়তৰ জৰিয়তে একো নধৰিলে নেকি আঁচনি? সেইটো ধৰা হ'লেতো দেখিলেহেঁতেন, এনেকুৱা নহয়। বাৰিষাটো চাগে অহা যোৱা কৰিব নহয়? বাৰিষাটো ইটা কেইটামান পেলাই দিলে আৰু সেইটোৱেই মানুহ যোৱা অহা যোৱা কৰে। নিৰ্বাচন সমাগত মানে অহা 27 মাৰ্চত নিৰ্বাচন প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব, কি ক'ব ৰাইজলৈ, কি কৰিব, কি ক'ব ৰাইজক? এইটোকে ক'ম যে দল চাই নহয় প্ৰাৰ্থী চাইহে মানে ভোট দিব লাগে। দলে নুখুৱাব? দলে নুখুৱায়, প্ৰাৰ্থীহে প্ৰাৰ্থীহে খুৱাব। যোৱাটো বৰ্ষত ফকলা গাঁও পঞ্চায়তৰ আন এটা পথৰ আধাৰশিলা স্থাপন কৰিছিল সমষ্টিৰ বিধায়ক তথা অসম বিধানসভাৰ অধ্যক্ষগৰাকীয়ে। চতুৰ্থ বিত্তীয় আয়োগৰ অধীনত 12,92,692 টকা অনুমোদন দিছিল যদিও পথটোৰ কাম আজিও সম্পূৰ্ণ নহ'ল। অভিযোগ অনুসৰি পথ নিৰ্মাণৰ সমিতিত কেৱল এজন স্থানীয় ব্যক্তি ৰাখি বাকী সকলো সদস্য বাহিৰৰ হোৱাৰ বাবে গুৰুত্ব নাপালে পথটোৱে। বৰ্তমান পথটো অৰ্ধনিৰ্মিত হৈয়ে থাকিল। পথটোৰ কথাটো এনেকুৱা, বিজেপি নেতৃত্বাধীন চৰকাৰখনে চতুৰ্থ বিত্তীয় বৰ্ষৰ অধীনত যিবোৰ গ্ৰাম্য পথ হৈছে, কি নীতি আলমত কৰিছে আমি মানে নিজেই আমি মানে পাজলত পৰিছোঁ। তাৰমানে কথাটো এনেকুৱা কি কনষ্ট্ৰাকশ্যন কমিটি এখন বনাব লাগে গাঁৱত, কিন্তু কনষ্ট্ৰাকশ্যন কমিটিখনৰ নামত কেৱল মাত্ৰ সভাপতিজন নিৰ্বাচিত কৰিলে যে কমিটিখন হৈ উঠে, সেই কথাটো আমি মানে আচৰিত হৈছোঁ। কি নীতি নিয়ম তেওঁলোকে উলিয়াইছে? আৰু দ্বিতীয়তে বাকী গোটেই সদস্যখিনি আজি ব্লকৰে হওক, আজি পঞ্চায়তৰে হওক, সচিবেই হওক, তেওঁলোকেই গোটেই কমিটিখনত সোমাই পৰিছে। আৰু দ্বিতীয় কথাটো হ'ল কিটো, কনষ্ট্ৰাকশ্যন কমিটি বুলি ক'লে গাঁওখনত সভাপতি সম্পাদককে ধৰি গোটেই কমিটিখন সম্পূৰ্ণ হ'ব লাগে। আৰু দ্বিতীয় কথা হ'ল কিটো, ৰাস্তাটো আপোনাৰ স্বয়ং হিতেন্দ্ৰ নাথ গোস্বামী ডাঙৰীয়াই উদ্বোধন কৰি থৈ গৈছে, আৰু তেওঁ কৈছে ৰাস্তাটো ক'ৰবাত আঁকোৱা হ'লে আপোনালোকে চকু কাণ দিব। তেওঁলোকে আমাক শিকাইছিলে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা, কিন্তু তেওঁলোকৰ পালি নেতাই আমাক শিকাবলৈ বাধ্য কৰিছে যে নীতিৰ বিৰুদ্ধেহে শূন্য সহনশীলতা, বিজেপি চৰকাৰৰ এইটো নীতি তেতিয়া পৰিণত হৈছে। আৰু এই ৰাস্তাটো
যিটো সময়ৰ পৰা বনাই আনিছিলে কনষ্ট্ৰাকশ্যন কমিটিখন আমি দেখা নাপালোঁ। কেৱলমাত্ৰ সভাপতি যিজন সভাপতিয়ে নেকি ৰাস্তাটোৰ প্ৰাককলনৰ বিষয়ে জ্ঞাত নহয়, গতিকে আমি লিখিতভাৱে তেওঁলোকক ৰাস্তাটোৰ প্ৰাককলন, ৰাস্তাটোৰ যেইজন, ৰাস্তাটোৰ বিভিন্ন দিশৰ ওপৰত আমি তেওঁলোকক লিখিত আমি তথ্য বিচাৰিছিলোঁ, কিন্তু তেওঁলোক দিবলৈ অপাৰগ হ'ল। কি কাৰণে অপাৰগ আমি বুজি নাপালোঁ। গতিকে আমি 2005 চনৰ অধীনৰ যিটো RTI এক্ট থাকে, সেই এক্টত আমি RTI কৰিছিলোঁ। RTI কৰিলে আমি তথ্য সম্বন্ধীয় গোটেইখিনি আমি লৈ আনিলোঁ। এতিয়া কথা হ'ল, কিন্তু সেই RTIটো আনিছোঁ মানে আমি এনেকুৱা নহয় যে আমি কাম বন্ধ কৰিছোঁ। আমি উন্নয়নৰ বিৰোধী নহয়, আমি দুৰ্নীতিৰ বিৰুদ্ধেহে মাত মাতোঁ, আমি উন্নয়নৰ কেতিয়াও বিৰোধী নহয়। এতিয়া তেওঁলোকে অজুহাতটো লয় যে RTI মাৰি থৈছে কাৰণে কাম কৰিব নোৱাৰি, এইটো কেনেকুৱা কথা? RTI কেলেই মাৰে? মোৰ মুখৰ ৰাস্তাটো মই বেয়াবলৈ দিব নোৱাৰোঁ, গতিকে মই তাৰ তথ্যখিনি মই যুগুতোৱাটো মোৰ অধিকাৰ, মই কৰ্তব্য বুলি ভাবোঁ। তথ্যখিনি মই যুগুতাই থৈছোঁ আৰু মই তেওঁলোকক কোনো কোৱা নাই যে তোমালোকে ৰাস্তা বন্ধ কৰা, তোমালোকে কাম বন্ধ কৰা। তোমালোকৰ যদি সৎ সাহস আছে তোমালোকে কাম কিয় কৰা নাই? এতিয়া আমি ভাবিবলৈ বাধ্য যে তোমালোকে ক'ৰবাত দুৰ্নীতি কৰিছা, সেইকাৰণে কাম কৰিবলৈ ভয় কৰিছা। জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যোৰহাট জিলা সমিতিৰ সম্পাদকে কি কয় সমষ্টিৰ বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামীৰ সন্দৰ্ভত? এই চৰকাৰখনক লৈ অসমবাসী মুঠেই সন্তুষ্ট নহয় বুলি মই অনুভৱ কৰিছোঁ, আৰু তাৰ সমান্তৰালভাৱে ময়ো কৈছোঁ যে অসমৰ যিখিনি সমস্যা, আন্তঃগাঁথনি, অসমৰ অসমীয়া জাতিটোৰ মানে যি আজিৰ তাৰিখত বিপদ বা যি সংকটময় এটা পৰিস্থিতি যাৰ অস্তিত্ব শেষ হ'বলৈ বিচাৰিছে, আৰু সেই অসমীয়া জাতিটোৰ ক্ষেত্ৰত কিন্তু বিজেপিৰ, অসম বিজেপি চৰকাৰখনে কিন্তু জগৰীয়া বুলি মই আজিৰ তাৰিখত ক'বলৈ বিচাৰিছোঁ। উন্নয়নৰ দিশবিলাক যদি চাবলৈ যাওঁ, যে এটা দিশত যোৰহাট সমষ্টিৰ কথাই মই ক'বলৈ আহিছোঁ, যোৰহাট সমষ্টিটোত যথেষ্ট উন্নয়ন। হিতেন্দ্ৰ নাথ ডাঙৰীয়াৰ বিধায়ক তথা অসম বিধানসভাৰ হিতেন্দ্ৰ নাথ ডাঙৰীয়াৰ নেতৃত্বত অসমৰ যোৰহাটৰ বিভিন্ন স্থানত বিভিন্ন ধৰণৰ উন্নয়ন হৈছে। এক আদৰণীয় পদক্ষেপ তেওঁ গ্ৰহণ কৰিছে, ৰাস্তা পদূলি তেওঁ যথেষ্ট উন্নয়ন কৰিছে। তাৰ সমান্তৰালভাৱে তেখেতে যোৰহাটবাসীৰ কাৰণে যিটো পানীৰ ব্যৱস্থা কৰিছে, সেইখিনি সম্পূৰ্ণ আদৰণীয় পদক্ষেপ। কিন্তু আচলতে উন্নয়নে যে সকলোখিনি হ'ব, সেই কথাটো মই ক'বলৈ বিচাৰোঁ যে উন্নয়ন আমাৰ যিহেতু যি কলা আইনখন আনি অসমৰ যি অস্তিত্ব, ভাষা নাইকিয়া কৰিবলৈ বিচাৰিছে, আমিতো সেই উন্নয়নখিনিকে বুকুত বান্ধি লৈ থাকিলে নহ'ব। যেতিয়া আমাৰ যদি ভৰি তলৰ মাটিডোখৰে নাথাকে, তেতিয়াহ'লে আমি উন্নয়নখিনিকে লৈ আমি সাৱটি ধৰি থাকিলে আমাৰ হ'ব জানো? গতিকে অস্তিত্ব নাথাকিলে আমাৰ উন্নয়নে কি কাম দিব? সেই কথাটো মই মানে আপোনালোকৰ চেনেলৰ যোগেদি মই জনাইছোঁ যে অস্তিত্বই যিহেতু নাই, উন্নয়নে আমাক কাম নিদিব। কিন্তু উন্নয়ন হৈছে, উন্নয়নো লাগিব, সেই কথাখিনি কিন্তু আপোনাক জনাইছোঁ। সমষ্টিবাসীৰ মতে বিধায়কজন সফল নহয়। কেইটামান পথ আৰু অভাৰ পিচ বনালেই সমষ্টিটো উন্নয়ন নহয়। শতাংশ হিচাপে বিধায়কজন পৰীক্ষাত বহাৰ যোগ্যতা নাই, সেয়েহে ৰাইজে এবাৰ দল নহয় প্ৰাৰ্থী চাইহে ভোট প্ৰদান কৰিব।